কেনি যোৱা বাটৰুৱা আন্ধাৰ বাটত সমুখত মুকলি পথাৰ আকাশে ধৰণি চুমে দূৰ দিগন্তত কতো তাৰ নাই পাৰাপাৰ বহুদূৰ বাট বুলি আহিছা ভাগৰি যাবলৈও আছে বহু বাট দূৰত জিলিকা দেখি পোহৰৰ ৰেখা ভাবিছা আশ্ৰয় পাবা তাত আঠে বেতে আগবাঢ়ি নিব কাষলৈ পাবা কত আদৰ সাদৰ চেনেহৰ মিঠা মাতে ধৰিব যোগান পলুৱাবা প্ৰাণৰ ভাগৰ দেখিছা দূৰত সৌ দলৰ কলচি দেৱতা বিৰাজে ভিতৰত শুনিবা পূজাৰ কত মংগল উৰুলি পুৱাতেই মন্দিৰ মাজত কাষ চাপি দেৱতাৰ চৰণ তলত দিবা ঢালি প্ৰাণৰ আৰতি অতৃপ্তি তৃপ্তিৰ আশীষ লভিবা ভকতিৰে জনাবা প্ৰণতি ভাবিছা ইবাৰ তুমি পাবা ইয়াতেই অশান্তিত শান্তিৰ জিৰণি এই ঘাততেই কত হাবিয়াস কৰি বান্ধিবাহি জীৱন তৰণি মিছা আশা বাটৰুৱা সকলো কল্পনা মায়াজুই ৰেখা পোহৰৰ নহয় আশ্ৰয়স্থল বাটৰ মুখত চাক নয়া মাথো বিপদৰ এবাৰ পাৰিলে আহি ইয়াৰ মাজত উৱাদি নোৱাৰা ধৰিব আজীৱন ঘূৰি ফুৰি আন্ধাৰে মুধাৰে বৃহচক্ৰ নোৱাৰা ভেদিব আন্ধাৰতে শেষ হব জীৱন তোমাৰ পোহৰৰ ৰেখা আঁতৰিব এটি মাথো হুমুনিয়া বতাহ বুকুত শূন্যে শূন্যে উপঙি ফুৰিব দূৰৰ মন্দিৰ যিটো অতি আচৰিত সিয়ে মাথো মায়া মৰিচিকা নাই তাত দেৱতাৰ পূজা এয়োজন মিছাতেই দেখিছা জিলিকা শুনা সেই শত শত কৰুণ কান্দোন দেৱতাৰ চৰণ ধিয়াই আন্ধাৰৰ বুকু ফালি উঠে নিতে নিতে শূন্যতেই উঠি মাৰ যায় যোৱা ঘূৰি অহা বাটে নৰবা ইয়াত এতিয়াও থাকোঁতে সময় যিমান দীঘল হওক আগুৱা তথাপি সুখৰ দুখৰ বুজালৈ জুহালৰ কাষ চাপি বহি অকলেই বিষাদৰ টোকা চকু পানী অন্তৰৰ জলাজুই আপুনি নুমাই জীৱনত শান্তি দিবা আনি পশ্চিমত মাৰ যোৱা হেঙুলি কিৰণে উজ্বলাব জীৱনৰ বাট সন্ধিয়া জিলিকা সৌ সুদূৰ দেশত আপুনি আশ্ৰয় পাবা তাত মুকলি চকুৰে চোৱা সুন্দৰ জগত মেলি দিয়া অন্তৰ দাপোন দেখা পাবা মৰণৰ আন্ধাৰ পাৰত জীৱনৰ মধুৰ সপোন শৰাপাত জাৰকালি উপচি পৰিব সিয়ে দিব বাট দেখুৱাই বাটৰুৱা যোৱা তুমি নিজ ঘৰলৈ এই বাটে নাহিবা দুনাই এই বাটে নাহিবা দুনাই।